বেছি নহয়, মাত্ৰ তিনিটা, মাত্ৰ তিনিটা কাৰণৰ কাৰণে আপুনি জীৱনত সফলতা লাভৰ পৰা বঞ্চিত হয়, আপুনি জীৱনত সফল হ'ব নোৱাৰে। কিনো বাৰু এই তিনিটা কাৰণ জানিবলৈ যদি আছে মন, ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। মই হ'লোঁ আপোনালোকৰ হোষ্ট বিজয় এছ বাবা, আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান মিছন বিজয়। তো ভিউৱাৰ্ছ, ইয়াৰ প্ৰথম কাৰণটোৱেই হৈছে ভয়। ভয়টো এনেকুৱা এটা কনচেপ্ট যিটো কোনো বাস্তৱিকতা নাই, এইটো আমাৰ ডিমাগৰ এটা ইলিউশ্যন মাথোঁ। চ' আপোনালোকে ভয় নকৰি আগবাঢ়ি যাবই লাগিব, কিয়নো ভয়টো আমি সৰুৰ পৰাই শিকোঁ। আমাৰ ওচৰ চুবুৰীয়াৰ পৰা, আমাৰ শিক্ষকৰ পৰা, আমাৰ স্কুলৰ পৰা পৰীক্ষাত নম্বৰ কম অহাৰ ভয়, পৰীক্ষাত ফেল কৰাৰ ভয়, ইণ্টাৰভিউ দিবলৈ যাওঁতে ইণ্টাৰভিউত পাছ নকৰাৰ ভয়, যদি চাকৰিটো নাপাওঁ ঘৰখনৰ পোহাৰ ভয়, চাকৰি এটা পোৱাৰ পিছত আৰু কিবা এটা মনৰ ইচ্ছা পূৰণ কৰিবলৈ যদি চাকৰিটো এৰি দিওঁ তাৰ ভয়, কিবা এখন দোকান দিয়াৰ পিছত দোকানখন যদি মাৰা যায় তাৰ ভয়। চ' আমি কাম কৰিবলৈ যাওঁতে বহুত ধৰণৰ ভয় আমি কৰোঁ, যাৰ ফলত আমাৰ মনত বহুত সংশয় সোমাই পৰে। আমি কামটো নকৰাৰ আগতে অনেকটা প্ৰশ্ন নিজকে কৰোঁ, অনেকজনৰ পৰা সমৰ্থ লওঁ, অনেকজনে কয় এইটো কাম নহ'ব, এইটো ভাল নহ'ব, তেনেকৈ আমাৰ কি হৈ যায়গৈ যে আমাৰ ভয়ৰ কাৰণে কামটো আৰম্ভ কৰাই নহয়। চ' প্ৰথম বিফলতাৰ মুখ্য কাৰণেই হৈছে ভয়। বিফলতাৰ দ্বিতীয় কাৰণটো হৈছে নট টু বি ইয়োৰ চেল্ফ, মানে তুমি নিজৰ নিচিনা হ'ব নিবিচাৰা, তুমি সদায় আনক কপি কৰিব বিচাৰা, তুমি আনৰ কথা মতে চলা, আনৰ বস্তু কৰা, আনৰ মানে কি আনৰ মতেই চলা বুলি ক'ব লাগিব। চা, দুনিয়াত কোনো তোমাৰ দৰে নহয়, তোমাৰ নিচিনা দেখা মানুহ ক'ৰবাৰ আছে নেকি, তোমাৰ দৰে একেমাত্ৰ মানুহ আছে নেকি, তোমাৰ ৰূপ ৰং, তোমাৰ চিন্তাধাৰা, তোমাৰ স্বচৰিত্ৰ কাৰোবাৰ লগত হাইলাখ মিলেনে, তুমি পাবানে দুনিয়াত তেনেকুৱা এজন মানুহ? হয়তো বিচাৰি নাপাবা, হয়তো কৰোণৰ মাজত এজন তুমি পাব পৰা বিচাৰি তোমাৰ লগত একেলগে মিলা, তথাপিও কিবা এটা নহয় কিবা এটা বেলেগ থাকিব। তুমি বাকী চব নহ'লেও তুমি ফিংগাৰ প্ৰিণ্ট যিটো আছে আঙুলিৰ যিটো মাথা বুলি কয়, সেই ফিংগাৰ প্ৰিণ্টটো কাৰো নিমিলে, মানে কোনোদিন নিমিলে, তোমাৰ ফেচটো ক'ৰবাত মিলি যাব পাৰে। চ' এইটো কথা মনত ৰাখিবা যে কিবা নহয় কিবা এটা তুমি অমিল পাবাই। চ' তুমি আনৰ নিচিনা কিয় হ'বলৈ বিচাৰা, আনৰ নিচিনা হ'বলৈ কিয় বিচাৰা? আনে কিবা এটা ক'লে আনৰ মতে কাম কৰা, আনৰ মতে কিবা কৰা, চ' বাদ দিয়া আনৰ মতে কিবা কৰিবলৈ। চ' নিজৰ কথাটো অলপ ভাবা, নিজে চিন্তা কৰা, নিজে কি কৰিব পাৰা, নিজে কেনেকৈ চলিব পাৰা, বা নিজৰ কি হাবিয়াস আছে, নিজৰ কি ইচ্ছা আছে, সেই নিজৰ ইচ্ছাৰ মাজত তুমি তোমাৰ জীৱনৰ ৰাস্তাটো ল'বই লাগিব, তেতিয়াহে তুমি সফলতা হ'ব পাৰিবা। এনি টাইম যদি আনক কপি কৰি থাকা, আনৰ মতে চলা, তেন্তে তুমি সফল হ'ব নোৱাৰিবা। আৰু ভিউৱাৰ্ছ, তৃতীয় মুখ্য কাৰণটো হৈছিল ডু নট গ্ৰ' ইয়োৰ চেল্ফ, মানে তুমি নিজকে উন্নত কৰিব নিবিচাৰ। বহুত মানুহে এবাৰ ডিগ্ৰী লোৱাৰ পিছত বা এবাৰ ভাল কলেজ বা স্কুলত পঢ়াৰ পিছত তেওঁ আৰু শিকিবলৈ নিবিচাৰে। তেওঁ এজন ধৰা হ'ল মানে কি কম, অলপ কম জনা মানুহৰ পৰা শিকিব নিবিচাৰে, অলপ তেওঁতকৈ যদি অলপ কম ডিগ্ৰীৰ মানুহ হয় তেওঁৰ পৰাও শিকিব নিবিচাৰে, মানে দুনিয়াখনৰ পৰা শিকিব নিবিচাৰে। তেওঁ এবাৰ জনাৰ পিছত, তেওঁ চাকৰি পোৱাৰ পিছত তেওঁ মানে চব জনাই হৈ যায়। চ' তেওঁলোকেও বহুতবাৰ ফেল হয়। আৰু কিছুমানক কৈছোঁ, তেওঁলোকে যিবিলাকৰ ডিগ্ৰী নাই, তেওঁলোকে অলপ পঢ়িছে কিন্তু মানে কিবা এটা কাম কৰি লৈছে বা জীৱনত নিজৰ জীৱিকা নিৰ্বাহ কৰিছে, বিয়া পাতিছে, সংসাৰ কৰিছে, তাৰপিছত তেওঁ জানিবলৈ আকৌ চেষ্টা নকৰে, মানে কি শিকিবলৈ যত্ন নকৰে। কিবা এটা নতুন কথা শিকিবলৈ হ'লে এনেকুৱা লাগে মানে বৰিং লাগে। একচুৱেলি হয়, নতুন কথা শিকাটো বহুত বৰিং কাম, কিন্তু বৰিং কামতহে আচল মজাটো আছে। বাহিৰত বৰিঙক জিকিব লাগিব। চ' তুমি নিজক গ্ৰ' কৰিব লাগিলে তোমাৰ বৰিং বস্তুবিলাকো তুমি জয় কৰিব লাগিব। আৰু যিবিলাক সফল হ'বলৈ যিবিলাক কাম কৰিব লাগে সেইবিলাক একচুৱেলি বৰিঙে হয়, মানে কি ইজি বা এণ্টাৰটেইন নহয়। চোৱা, তুমি যদি এজন ডাঙৰ কোম্পানীৰ মালিক হোৱা, তোমাৰ কামটো ইজি এণ্টাৰটেইন নহয়, কাৰণ তুমি বাহিৰৰ পৰা চাবা যে কোম্পানীজনৰ মালিকজনে বহুত এজ কৰে, দামী গাড়ী দিয়ে, দামী কৰে, আৰু ভাই তাৰ দায়িত্ব বহুত থাকে। চ' তুমি ভাবিব লাগিব মানে কি, ধৰা তুমি মাছৰ বেপাৰ কৰি আছা, তুমি মাছ কাটি আছা, ঠিক আছে, কিন্তু সেই মাছটো কম সময়ত কেনেকৈ কাটিবা, আৰু তুমি নাথাকিলেও যাতে তোমাৰ মাছটো বিক্ৰী হয়, আৰু কোনখন মাৰ্কেটত কেনেকৈ ভালকৈ বিক্ৰী হ'ব, তোমাৰ মাছৰ কোৱালিটিটো কেনেকৈ উন্নত কৰিবা, তুমি সেই মাছটোক বিক্ৰী কৰি কিমান ডাঙৰ লেভেললৈ লৈ যাবা, সেই বস্তুটো তুমিহে কৰিব লাগিব, মানে তুমি শিকিব লাগিব। তুমি যিহেতু নাজানা, তুমি ভাবিব যে আৰে মইতো এটা সাধাৰণ মাছ হ'ব পাৰে, এইটো মাছত আৰু কিবা ইমান ডাঙৰ কৰিব পাৰি নেকি, এনেকৈ এনেকৈ কৰিব পাৰি নেকি, তুমি যদি ওলটাই মোক প্ৰশ্ন কৰা তেন্তে তুমি কেতিয়াও। এনেদৰে এই তিনিটা কাৰণৰ কাৰণে আমি জীৱনত বহুতবাৰ অসফল হৈ পৰোঁ। চ' আপুনি এই তিনিটা কাৰণৰ ভিতৰত কোনটো বেছি বুলি ভাবে, মানে কোনটো কাৰণৰ কাৰণে আপুনি আগবাঢ়িব পৰা নাই, মোক কমেণ্ট বক্সত নিশ্চয় জনাব বুলি আশা কৰিলোঁ।